এই চাবোনডোখৰ হ'ল, এয়া চাওকচোন উলিয়াই দেখাইছোঁ কিমান ধুনীয়াকৈ সহজভাৱে ওলাই এনেকুৱা। আৰু চাওক একেবাৰে ইয়াত আকৌ ব্যৱহাৰ কৰিব পাৰিব, কোনো কেমিকেলো মই দিয়া নাই, এয়া চাওকচোন। গুড মৰ্ণিং এভিয়ান, কি খবৰ? আজি মই আপোনালোকে লৈছোঁ ঘৰতে এল'ভেৰা চাবোন, আৰু এল'ভেৰা চাবোনডোখৰ কেনেকৈ বনালোঁ আৰু ইয়াত কোনো কেমিকেল ব্যৱহাৰ কৰা নাই, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু মই বহুতে সুধি আছিলে এল'ভেৰা হওক বা যি চাবোন বনালোঁ কিবা কেমিকেল বা কিবা গোন্ধ কাৰণে কিবা ইউজ কৰি মই একো ব্যৱহাৰ নকৰোঁ, আৰু ইয়াৰ কাৰণে মই এল'ভেৰা ধৰি লওক পাতটো লৈ লৈছোঁ আৰু ফেচ পেষ্ট এল'ভেৰা পাত হয়, বেছি লোৱা নাই, মই দুখিলা লৈছোঁ আৰু ইয়াৰ কাৰণে কিমান কি লওঁ আৰু সেইটো চাই থাকিব। ইয়াৰ কাৰণে মই চব বেষ্ট লৈছোঁ আৰু এইখিনি মই মিছৰ পৰা কিনা হয়, ইয়াত 500 গ্ৰামো আছে আৰু 500 গ্ৰামৰ মই ধৰি লওক 100 গ্ৰামমান ইউজ কৰিম, কাৰণ মই বেছি কিনে নবনাওঁ, 200 গ্ৰামমান চাবোন বনাই দেখুৱাম। আৰু চাই থাকিবচোন শেষত, কমেণ্ট কৰি জনাবচোন। আৰু এল'ভেৰা চাবোন ধৰি লওক ইয়াত কোনো কেমিকেল নিদিয়াকৈ বনাইছোঁ, সেইকাৰণে আপোনালোকে কণ্টিনিউ ভিডিঅ'টো চাই থাকিব। আৰু মই প্ৰথমে চাইজ সৰু মিডিয়াম চাইজত কাটি ল'ম, আপোনালোকৰ চাইজটো যিমানটো কৰে সেইটো কৰি ল'ব পাৰিব। আৰু মই এনেকৈ ধুনীয়াকৈ কাটি লৈছোঁ আৰু কটাৰ পিছত যোনখিনি এল'ভেৰা আছে সেইখিনি ধুনীয়াকৈ মই হেৰি কৰি ল'ম আৰু চাই থাকিবচোন। আৰু এল'ভেৰা চাবোন মই কেনেকৈনো ধৰি লওক কিহত বনাইছোঁ সেইটো দেখাম, আৰু আপোনালোকে ঘৰতে বনাব পাৰিব। আৰু প্ৰথমে যোনখিনি মোৰ এল'ভেৰা আছে আৰু ধুনীয়াকৈ মই বাকলিটো গুচাই তাৰ যোনখিনি ভিতৰ অংশ সেইখিনি উলিয়াই ল'ম আৰু মিক্সি জাৰত মই পিচি পেলাই ল'ম, সেইখিনিও চাই দিম কিমানখিনি পানী ব্যৱহাৰ কৰিছোঁ সেইটো ক'ম। আৰু যিমানখিনি ধৰি লওক এল'ভেৰা ওলায় তাত মই আধা চামুচৰ জোখৰহে পানী দিম, কাৰণ পানী বেছি দিলে কাৰণ এল'ভেৰা যোনটো চাবোন বনাম চাবোনটো ঢিলা হ'ব, সেইকাৰণে আপোনালোকে পানীটো বেছি ব্যৱহাৰ নকৰিব, কাৰণ মই দেখুৱাবলৈ নহ'ল সেইকাৰণে মই কৈ দিছোঁ মই এল'ভেৰাখিনি আপোনাৰ দেখিছে তাত মই এল'ভেৰা 4 চামুচমান হ'ব, সেইকাৰণে মই পানী আধা চামুচে ব্যৱহাৰ কৰিছোঁ আৰু ধুনীয়াকৈ মই মিক্সিত ধুনীয়াকৈ পিচি ল'লোঁ। আৰু লগতে মই যোনখিনি চফ্ট বেছ আছে সেইখিনিও মিডিয়াম চাইজত কাটি লৈছোঁ। আৰু এতিয়া মই এনেকুৱা এখন মাউল মানে চাবোনৰ পায়, লগতে মই এটা কফি কাপত মই ধৰি লওক আপোনালোকক মানে চাবোন বনাই দেখুৱাম, কাৰণ বহুত ঘৰত নাথাকিব পাৰে আৰু কেনেকৈ বনালোঁ কণ্টিনিউ চাই থাকিব। আৰু এইফালে মই গৰম পানী ধৰি লওক উতল আমাৰ তাত এটা বাতি দি দিম, ডাবল ধৰি লওক মেথড ব্যৱহাৰ কৰিব লাগে। আৰু প্ৰথমে যোনখিনি চাবোনৰ মই টুকুৰা কাটি থৈছিলোঁ তেনেকৈ এটা মই বাতিত দি দিছোঁ আৰু বাতিখিনি দিয়াৰ পিছত মই তাৰে 4-5 ৰকমান থৈ দিলোঁ, কাৰণ মোৰ যোনখিনি এল'ভেৰা আছিলে বেছি নোহোৱাৰ কাৰণে অলপমান কমাই দিলোঁ, 100 গ্ৰামৰ ধৰি লওক মই আধাটোহে দিয়া হ'ল আৰু সেইখিনি উতলিবলৈ দিম। আৰু আপোনালোকে চাবোনৰ যোনটো ধৰি লওক মানে যিহত আপোনালোকে চাবোনখিনি আপোনালোকে ৰেডি কৰিব সেইখিনি আগতে আপোনালোকে তেল ব্যৱহাৰ কৰি পেলাই ৰাখি ল'ব আৰু লগ লগ আপোনালোকে দিব লাগিব। আৰু এইফালে মই গলি উঠিলেগৈ, আৰু ইয়াত অকণমান মই তেল লগাই লৈছোঁ, আপোনালোকে যি টি তেল লগাব পাৰে আৰু বহুতৰ ঘৰত নাথাকে কাৰণে মই ইয়াত অলপমান দি দিছোঁ আৰু এপিচমান ইয়াত বনাই দেখুৱাইছোঁ। আৰু মই এনেকৈ ৰাখি দিম মানে কোনো হেৰিয়ত নিদিওঁ, লো টেম্পাৰেচাৰতে থাকিব এনেকৈ কৰি আৰু চাই থাকিব মই। আৰু মোৰ এল'ভেৰা চাবোনডোখৰ ৰেডি হৈ গ'ল আৰু ইয়াত কোনো কেমিকেল ব্যৱহাৰ কৰা নাই, কোনো গোন্ধ মানে কোনো ধৰি লওক কেমিকেল ইউজ কৰা নাই আৰু নৰ্মেল ধৰক এল'ভেৰাডোখৰ মানে এল'ভেৰা পাতেদি ঘৰত থকা আৰু চবেচেদি মই চাবোনডোখৰ বনালোঁ আৰু ইউজ কৰি বহুত ভালো পাইছোঁ, আপোনালোকেও এবাৰ ট্ৰাই কৰিব পাৰে। ইয়াত কোনো কেমিকেল ব্যৱহাৰ নকৰিলোঁ, চাবোনডোখৰ গোন্ধ আপোনালোকৰ হয় গোন্ধ কাৰণে কেমিকেল ব্যৱহাৰ কৰিব পাৰিলে, কিন্তু কেমিকেল ব্যৱহাৰ নকৰাকৈ আপোনালোকে ইউজ কৰিবচোন। আৰু যদি এনেকুৱা ভিডিঅ'বোৰ চাব বিচাৰিছে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু নেক্সট ভিডিঅ' লগ পোৱা আশাৰে আজি এই ভিডিঅ'টো সমাপ্ত কৰিছোঁ আৰু শেষত কমেণ্ট কৰি জনাবচোন। বাই বাই।